ভাইসকলক এটি পুনৰুত্থানি দিবলৈ আমি অনুৰোধ জনালো। মৰিবি বুলি ভয় লাগিছে, ভয় লাগিছে, মৰিবি বুলি ভয় লাগিছে। তহঁতৰ নাৰী জাতিটোৰ, তহঁতৰ নাৰী জাতিটোৰ ভয় লাগে, মোৰ তামান ফূৰ্তি লাগে, ভয় লাগিলে মোৰ তামান ফূৰ্তি লাগে। আগে হাতত ত্ৰিখুল লৈ, আৰে হাতত ত্ৰিখুল লৈ মাটিৰ মূৰ্তি সাজি, মাটিৰ মূৰ্তি সাজি মই আখুৰ বধ কৰাৰ, মই মহিষাসুৰ বধ কৰাৰ, মহিষাসুৰ বধ। তহঁতে মোৰ ওপৰত কিয় এনেকুৱা অত্যাচাৰ কৰিছ? কি কৰিছো মই তহঁতৰ, কি কৰিছো মই তহঁতৰ? মোক মোক যাবলৈ দে, মোক মোক যাবলৈ দে। নাই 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 নাই, এই ঘৰটোত মই থাকিব নোৱাৰো। নাই নাই মই মই এই ঘৰটোত থাকিব নোৱাৰো। বেছি চাল খেলিবি, যাই চিধাই ধন্যবাদ ধন্যবাদ, নেদেখুৱাবি আজি আমাৰ লুইতপুৰীয়া থিয়েটাৰৰ আখৰা গৃহৰ শুভ উদ্বোধন হৈ গ'ল। লগতে আমাৰ তিনিখন নাটক, অভিজিৎ ভট্টাচাৰ্যৰ ৰঙা গোলাপৰ প্ৰস্তাৱ, ধ্ৰুৱজ্যোতি শৰ্মাৰ বিষাক্ত কেন্দ্ৰৰ পোক আৰু প্ৰদীপ শৰ্মাৰ ৰুদ্ৰভীষ্ম নাটকৰ সংলাপেৰে আজিৰ নাটকৰ আখৰা শুভ উদ্বোধন কৰা হ'ল। আমি আশা কৰিছোঁ, যোৱা দুটা বৰ্ষ যিহেতু কৰোণা মহামাৰীৰ কাৰণে ভ্ৰাম্যমাণ থিয়েটাৰ স্তব্ধ হৈ গৈছিল, পৃথিৱীত বিৰল এই ভ্ৰাম্যমাণৰ যাত্ৰা আমি স্তব্ধ হ'ব দিব নোৱাৰোঁ। গতিকে আকৌ নতুন উদ্যমেৰে আমি আকৌ ওলাই আহিছোঁ। আমি আশা কৰিছোঁ গুৰেশ্বৰৰ নিচিনা এটা এনেকুৱা অঞ্চলৰ পৰা, বি টি এ ডিৰ অঞ্চলৰ পৰা, মোৰ সম্ভৱ বি টি এ ডি অঞ্চলৰ এয়া অসমীয়া ভাষাৰ দ্বিতীয়টো ভ্ৰাম্যমাণ নাট্য দল। চাঞ্চুৰাং বসুমতাৰী তেখেত আমাৰ যিজন প্ৰযোজক, তেখেত চিকিৎসা ক্ষেত্ৰৰ লগত জড়িত। তাৰপিছতো তেখেতৰ যিটো এটা সংস্কৃতি বা মন আছে, সেই মনটোক অসমবাসী ৰাইজৰ আগত দাঙি ধৰাৰ উদ্দেশ্যে লুইতপুৰীয়া থিয়েটাৰৰ জন্ম দিছে। আৰু আমি আশা কৰিছোঁ আগন্তুক দিনবোৰত, যি দুই বছৰ আমাৰ নাটকৰ যাত্ৰা স্তব্ধ হৈ গ'ল, আকৌ যাতে আগৰ নিচিনাকৈ ভ্ৰাম্যমাণৰ যাত্ৰা গোটেই অসমত জাকত জিলিকা হৈ উঠে, সেইটোৱে আমি কামনা কৰিছোঁ আৰু বিচাৰিছোঁ অসমবাসী ৰাইজৰ পৰা মৰম, স্নেহ আৰু আশীৰ্বাদ। ধন্যবাদ। আজি সঁচাকৈ বৰ আনন্দ পাইছোঁ যে আমাৰ প্ৰচেষ্টাত ষষ্ঠ বৰ্ষত আমি লুইতপুৰীয়া থিয়েটাৰ আজি নাট মুহূৰ্ত কৰিছোঁ। গতিকে আশা কৰিছোঁ ৰাইজৰ মৰম সঁহাৰিয়ে আমি লুইতপুৰীয়া থিয়েটাৰক আগুৱাই লৈ যাব পাৰিম। আজি সঁচাকৈ বৰ আনন্দিত পৰিৱেশৰ মাজত আমি ইয়াত নাট মুহূৰ্ত কৰি আছোঁ। বিভিন্ন অনুষ্ঠানৰ মাজেৰে ৰাতিপুৱাৰ পৰা আমি দিনজোৰা কাৰ্যসূচীৰে আজি মুহূৰ্ত সমাপন কৰি আছোঁ। গতিকে আশা কৰোঁ অসমৰ ৰাইজে আমাক আদৰি ল'ব, অসমৰ স্বনামধন্য তিনিজন নাট্যকাৰক লৈ তিনিখন ভিন্ন ৰসৰ নাটক লৈ কিনে আমি আগবাঢ়ি আহিছোঁ। গতিকে অসমৰ জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ নাটক ৰঙা গোলাপৰ প্ৰস্তাৱ, ধ্ৰুৱজ্যোতি শৰ্মাৰ বিষাক্ত কেন্দ্ৰৰ পোক আৰু নাট্যকাৰ প্ৰদীপ শৰ্মাৰ ৰুদ্ৰভীষ্ম, এই তিনিখন ভিন্ন ৰসৰ নাটক লৈ আমি আগবাঢ়ি আহিছোঁ। গতিকে নিশ্চয়কৈ আমি আশাবাদী এই তিনিখন নাটক খুব ভাল নাটক হ'ব। লগতে আমাৰ নাট্যযোদ্ধা খুব মানে চহকী হয়। এইবছৰ আমাৰ লগত নাট্য যাত্ৰাত সহযোগ কৰিছে অসমৰ বোলছবি জগতৰ অভিনেতা ৰাজ ভৈৰৱ। নৱগঠিত তামোলপুৰ জিলাৰ গুৰেশ্বৰ ৰাজহচক্ৰ অন্তৰ্গত গুৰেশ্বৰৰ পৰা ডক্টৰ চাঞ্চুৰাং বসুমতাৰীৰ পৃষ্ঠপোষকতাত, প্ৰতু প্ৰভা বসুমতাৰীৰ প্ৰযোজনাত লুইতপুৰীয়া থিয়েটাৰৰ আজি ষষ্ঠতম বৰ্ষ। যোৱা ক'ভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত দুবছৰৰ কাৰণে এই ভ্ৰাম্যমাণ এই অনুষ্ঠানটি স্মৃত হৈ গৈছিল। এইটো ভগৱানৰ আশীৰ্বাদত, আল্লাৰ কৃপাত আজি এই ভ্ৰাম্যমাণৰ মঞ্চ আজি লুইতপুৰীয়া থিয়েটাৰে গুৰেশ্বৰৰ বাকৰিত আজি উলহ মালহৰে লুইতপুৰীয়া থিয়েটাৰৰ আখৰা গৃহ মুকলি হৈছে। আজি এই মন্ত্ৰী প্ৰজ্বলন কাৰ্যসূচীত অসমৰ স্বনামধন্য নাট্যকাৰ ধ্ৰুৱজ্যোতি শৰ্মা ডাঙৰীয়াই মন্ত্ৰী প্ৰজ্বলনৰ দ্বাৰাই মঞ্চ উদ্বোধন কৰিছে। আৰু এই চবতে আমি, মই এজন গুৰেশ্বৰৰ বাসিন্দা হিচাপে, লুইতপুৰীয়া থিয়েটাৰৰ পৃষ্ঠপোষক ডক্টৰ চাঞ্চুৰাং বসুমতাৰীৰ যিটো একক প্ৰচেষ্টা, সেই প্ৰচেষ্টাক মই সদৌ অসম ঘূৰি মৰিয়া দেখি জাতীয় পৰিষদৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ। অনাগত দিনত এই ভ্ৰাম্যমাণ থিয়েটাৰৰ জৰিয়তে অসমৰ যি বাস্তৱ সমস্যাসমূহ,
সমস্যাসমূহ যাতে নাটকৰ জৰিয়তে উপস্থাপন কৰিব পাৰে তাৰ বাবে আমি প্ৰাৰ্থনা জনাইছোঁ। লগতে আজি লুইতপুৰীয়া থিয়েটাৰৰ তিনিখন ভিন্ন ৰুচি নাটক ইয়াত তেওঁলোকে লৈছে। একশ্যন, বিনোদন সকলো ইয়াত হাঁহি কান্দোনেৰে ভৰপূৰ তিনিখন নাটক ইয়াত সমাৰুছে। স্বনামধন্য নাটকৰ অভিজিৎ ভট্টাচাৰ্যৰ ৰঙা গোলাপৰ প্ৰস্তাৱ, প্ৰদীপ শৰ্মাৰ ৰুদ্ৰভস্ম আৰু স্বনামধন্য নাট্যকাৰ ধ্ৰুৱজ্যোতি শৰ্মা ডাঙৰীয়াৰ সেন্দুৰৰ ফোট, বিষাক্ত সেন্দুৰৰ ফোট। আৰু এই তিনিখন নাটকৰ জৰিয়তে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ প্ৰত্যেকজন সামাজিক ব্যক্তিয়ে যাতে এই নাটক তিনিখনৰ দ্বাৰা আমাৰ অসমত চলি থকা বিভিন্ন সমস্যাসমূহ ইয়াত নাটকৰ জৰিয়তে তেওঁলোকে যি উপস্থাপন কৰিব বিচাৰিছে, মই সমূহ অসমবাসী ৰাইজক এই নাটক চাই সকলোৱে চোৱাৰ বাবে আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।